ছাত্ৰ বিশ্ববিদ্যালয়ে হওক বা আমাৰ ৰেগুলাৰ ইউনিভাৰ্চিটিয়ে হওক, ডিগ্ৰীৰ ইউ জি চিয়ে যদি তাৰ মান্যতা দিছে তেনেহ'লে তাৰ ডিগ্ৰীৰ পেৰিটিটো সম্পূৰ্ণৰূপে আছে। আমাৰ কৃষ্ণকান্ত সন্দিকৈয়ে অপেন যি ইউনিভাৰ্চিটি আছে, ষ্টেট অপেন ইউনিভাৰ্চিটি, আমাৰ ইয়াত আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ আছে 11টা, পোষ্ট গ্ৰেজুৱেট কোৰ্চ আছে 13টা, ডিপ্ল'মা কোৰ্চ আছে 13টা, চাৰ্টিফিকেট কোৰ্চ আছে 8টা, আৰু নিয়মীয়া আমাৰ পি এইচ ডি কোৰ্চসমূহ আছে। আৰু এই কোৰ্চসমূহত বৰ্তমান 1,00,000ৰ অধিক ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰি আছে। এই বছৰটো যিটো আমাৰ ফ্ৰেছ এডমিশ্যন হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়ালৈকে 14,000 অতিক্ৰম কৰিছে। অৰ্থাৎ আমাৰ নামভৰ্তিৰ প্ৰক্ৰিয়াটো চলি আছে আৰু ছাত্ৰ ছাত্ৰী নামভৰ্তি হ'ব। মই আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে কিবা কাৰণত তেওঁলোকে কোনো নিয়মীয়া মহাবিদ্যালয়ত যদি নামভৰ্তি কৰিব পৰা নাই, তেওঁলোকক মই এই কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিত নামভৰ্তি কৰিবৰ কাৰণে অনুৰোধ দিওঁ। ইয়াৰ অন্যতম প্ৰধান এটা কাৰণ হ'ল যে যিটো আমি কওঁ গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ', অৰ্থাৎ বয়স অনুপাতে নিৰ্দিষ্ট উচ্চ শিক্ষাৰ অনুষ্ঠানত কিমান সংখ্যক বা কিমান পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰী পঢ়ি আছে। এই ই আৰ ইন হায়াৰ এডুকেশ্যন এন ই পিয়ে ইয়াৰ লক্ষ্য স্থিৰ কৰি দিছে যে এইটো 50% 50% ছাত্ৰ ছাত্ৰী আমাৰ গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' হ'ব লাগে। কিন্তু অসমত ইয়াৰ সংখ্যা অতি কম, আমাৰ নেশ্যনেল এভাৰেজ খুব কম, আমি এইটো 17% আছে। গতিকে গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' যদি বঢ়াব লাগে তেনেহ'লে আমাৰ নিয়মীয়া মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ ওপৰত আমি এই মুক্ত বিশ্ববিদ্যালয়ৰ নামভৰ্তিৰ জৰিয়তে আমি ৰাজ্যখনত জি আৰ বা গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ'টো আমি বৃদ্ধি কৰিব পাৰোঁ। আন এটা ঘটনা আছে আমাৰ ড্ৰপ আউট ৰেট, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পঢ়াৰ পাছত পাছ কৰাৰ পাছত একাংশ ছাত্ৰ ছাত্ৰীয়ে উচ্চ শিক্ষাত তেওঁলোকে নামভৰ্তি নকৰে। এই ড্ৰপ আউট ৰেটটো আমি কমাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু তাৰ কাৰণে আমি যিমান পাৰোঁ ছাত্ৰ ছাত্ৰী বিভিন্ন মহাবিদ্যালয়ত আসনৰ সংখ্যা আমি বঢ়াই দিছোঁ, বঢ়াই দি হ'লেও ছাত্ৰ ছাত্ৰীসকলক একমডেট কৰাৰ আমি ব্যৱস্থা কৰিছোঁ। আৰু আমি যিসকলে তেনেকুৱা নিয়মীয়া কোৰ্চত এডমিশ্যন ল'ব পৰা নাই তেওঁলোকক আমি মুক্ত বিশ্ববিদ্যালয়ৰ জৰিয়তে পঢ়া শুনাটো তেওঁলোকক নামভৰ্তি কৰি তেওঁলোকৰ লাৰ্ণিংটো বা শিক্ষা গ্ৰহণটো কণ্টিনিউ কৰি ৰাখিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। পুনৰ মই অসমৰ শিক্ষামন্ত্ৰী হিচাপে মই সকলো ছাত্ৰ ছাত্ৰীৰ অভিভাৱকক মই জনাব বিচাৰোঁ যে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ জৰিয়তে যি চাৰ্টিফিকেট, ডিপ্ল'মা আৰু ডিগ্ৰী প্ৰদান কৰা হয় সি অসমৰ বাকী বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, বড়োলেণ্ড ইউনিভাৰ্চিটি বা নতুনকৈ প্ৰতিষ্ঠা কৰা বিশ্ববিদ্যালয়সমূহৰ ডিগ্ৰী বা ডিপ্ল'মাৰ সমকক্ষ। যিকোনো নিযুক্তি প্ৰক্ৰিয়া হওক বা আন সা সুবিধাৰ ক্ষেত্ৰত আমি এই অপেন ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা যিসকল ছাত্ৰ ছাত্ৰী আছে, যিসকল ডিগ্ৰীধাৰী, তেওঁলোকক আমি সমান মান্যতা প্ৰদান কৰোঁ। এনেকুৱা কোনো কথা নাই যে অপেন ইউনিভাৰ্চিটিৰ চাৰ্টিফিকেটখন সকলো জেগাত স্বীকৃতি নাপায় বুলি কোনো ধৰণৰ কথা নাই। সেইটো ৰাষ্ট্ৰজুৰি ভাৰত চৰকাৰৰ নীতি আৰু বৰ্তমান গোটেই পৃথিৱীব্যাপীয়েই এই অপেন এণ্ড ডিষ্টেন্স লাৰ্ণিং গোটেই এটা পৃথিৱীব্যাপী এটা আন্দোলনৰ ৰূপ লৈছে। ই আৰৰ প্ৰব্লেম কেৱল ভাৰতবৰ্ষত নহয়, গোটেই পৃথিৱীত আছে। আৰু পৃথিৱীৰ যিবিলাক ডাঙৰ ডাঙৰ নামজ্বলা বিশ্ববিদ্যালয় আছে সেই নামজ্বলা বিশ্ববিদ্যালয়বিলাকতো অপেন এণ্ড ডিষ্টেন্স লাৰ্ণিং ব্যৱস্থা আছে আৰু তাৰ সুবিধা সকলোৱে লৈ আছে। আনকি ভাৰতত থাকিও কোনোবা মানুহে ইংলেণ্ডৰ ইউৰোপৰ বিশ্ববিদ্যালয়ৰ পৰাও ডিগ্ৰী লাভ কৰিছে। গতিকে অপেন ইউনিভাৰ্চিটিৰ সুযোগ সুবিধাবোৰ নিৰ্ভয়ে নিঃসংকোচে সকলো ছাত্ৰ ছাত্ৰীক ল'বৰ কাৰণে মই আহ্বান জনাইছোঁ।